Dear learners, today we will discuss a prose from your textbook, First Flight, Tea from Assam. This chapter is written by Arup Kumar Datta. Before going through this lesson, I think you should know about the writer Arup Kumar Datta. Arup Kumar Datta was born in 1946 in Jorhat of Assam. He is Indian writer and journalist of Guwahati in Assam. He has written 16 books for adults and 17 adventure novels for young people. Mormor Sarsati Okol, Arup Kumar Datta Dangoriai, Jibilak Likhoni Likhise, Tekhetor Likhoni Bilakot, Ruskin Bond Namor Anegoraki Bharatiya Likhokor, লিখনিৰ লগত কিছু মিল আছে যেনেকৈ ৰাস্কিন বণ্ডে তেওঁ লেখনিবিলাকত কিছুমান ভাৰতীয় শব্দ ইংৰাজী লেখনিবিলাকত কিছুমান ভাৰতীয় শব্দ ব্যৱহাৰ কৰিছিল সাধাৰণতে হিন্দী ভাষাৰ শব্দ কিছুমান ব্যৱহাৰ কৰিছিল যেনেকৈ পাইজামা ময়দান এইবিলাক শব্দ ৰাস্কিন বণ্ডে তেখেতৰ লিখনিত ইংলিছ লিখনিত ব্যৱহাৰ কৰিছিল ঠিক তেনেকৈ অৰূপ কুমাৰ দত্ত ডাঙৰীয়া তেখেতেও তেখেতৰ লেখনিত বিশেষকৈ এই লেচনটোত আমি পাইছোঁ কেইটামান শব্দ ইংৰাজী শব্দ কিন্তু তেখেতে হিন্দীত বা আমাৰ ভাৰতীয় ভাষাত লিখিছে তেখেত আমাৰ বৰ্তমান ভাৰতবৰ্ষৰ সন্মানীয় ৰাষ্ট্ৰপতি শ্ৰীযুত ৰামনাথ কোবিন্দ ডাঙৰীয়াৰ পৰা পদ্মশ্ৰী বঁটাও লাভ কৰিছে গতিকে তেওঁ লেখনিবিলাকৰ এক বিশেষ ধৰণৰ এক গুৰুত্ব আছে গতিকে এতিয়া আমি লেট আছ গো থ্রু দ্য লেসন টি ফ্ৰম আসাম অসমৰ চাহ এই লেচনটোত সাধাৰণতে দত্ত ডাঙৰীয়াই অসমৰ চাহ বাগিচাৰ কথা কৈছে ইয়াতে দুটা চৰিত্ৰৰ কথা উল্লেখ কৰিছে প্ৰাঞ্জল নামৰ এগৰাকী আমাৰ অসমীয়া কিশোৰ আৰু দিল্লীত থকা ৰাজবীৰ নামৰ এগৰাকী কিশোৰৰ মাজত যিখিনি কথোপকথন হৈছিলে দিল্লীৰ পৰা অসমলৈ আহোঁতে ৰেলেৰে সেইখিনি কথা আমি ইয়াত উল্লেখ পাম মানে প্ৰাঞ্জল এ ইয়ং ষ্টাৰ ফ্ৰম আসাম ইজ ৰাজবীৰ্ছ ক্লাছমেট এট স্কুলছ ইন দিল্লী প্ৰাঞ্জলছ ফাদাৰ ইজ দ্য মেনেজাৰ অফ এ টি গাৰ্ডেন ইন আপাৰ আসাম And Pranjal has invited Rajbir to visit his home during summer vacation. Rajbir aru Pranjal dujone ekhon Delhi ekhon schoolot ekelega porisil tenok they were classmate. Gorma bandhot Pranjale Rajbirok okhomoloi tenor ghorole nimontron korile. Aru Rajbiruru okhomor sa khetir uporot eta gobokhanamulok uddhan korar karone tenor agor pore eta mon asil he karone tenor invite grohon kori অসমলৈ ৰেলেৰে আহি আছিল ৰেলেৰে আহি থাকোঁতে কি হ'ল সেইখিনি কথা আমি ইয়াতে পাম চাই গৰম গৰম চাই এ ভেণ্ডৰ কল্ড আউট ইন এ হাই পিচ ভইচ তেওঁলোক ৰেলৰ ডবাত বহি থাকোঁতে ৰেলখন থিয় হৈ আছিল তেতিয়া এগৰাকী চাহ বিক্ৰেতাই চাই গৰম গৰম চাই বুলি উচ্চস্বৰে কৈছিল এতিয়া চাই গৰম শব্দটো চাইটো হ'ল হিন্দী শব্দ আচলতে গৰমটো হিন্দী শব্দ আমি অসমীয়াতে গৰম বুলি কওঁ তাৰমানে গৰম চাহ গৰম চাহ গৰম চাহ বুলি এই চাহ বিক্ৰেতাজনে ভেণ্ডৰজনে চিঞৰিছিল হি কেম আপ টু দেয়াৰ উইণ্ড' এণ্ড আক্সড চাই চাহাব এটা চাহাব শব্দটো একচুৱেলি ইট ইজ এ হিন্দী ৱৰ্ড হিন্দী আমাৰ ভাৰতীয় শব্দ চাহাব বুলি ক'লে সাধাৰণতে আমি ডাঙৰীয়া বুলি বুজিম যে এই ভেণ্ডৰজনে আহি ক'লে যে এই তেওঁলোকৰ
ডবাটোৰ খিৰিকীৰ কাষত আহি ক'লে যে চাহ খাবনে ডাঙৰীয়া, গিভ আছ টু কাপছ প্ৰাঞ্জল ছেড। তেতিয়া প্ৰাঞ্জলে ক'লে আমাক দুই কাপ চাহ দিয়া। দে ছিফ্ট দ্য ষ্টিমিং হট লিকুইড, তেওঁলোকে এই গৰম চাহ, ভাপ উৰি থকা গৰম চাহ খাইছিল। অলমষ্ট এভৰি ওৱান ইন দেয়াৰ কম্পাৰ্টমেণ্ট ৱাজ ড্ৰিংকিং টি টু। আৰু সেই ডবাটোত থকা প্ৰায়বিলাক যাত্ৰীয়ে, প্ৰায় সকলোখিনি যাত্ৰীয়ে গৰম চাহ খাইছিল। ডু ইউ ন' দেট অভাৰ 80 crore কাপছ অফ টি আৰ ড্ৰাংক এভৰি ডে থ্ৰু আউট দ্য ৱৰ্ল্ড, ৰাজবীৰ ছেড। ৰাজবীৰে কৈছিল যে তুমি জানানে সমগ্ৰ পৃথিৱীখনত প্ৰত্যেক দিনাই প্ৰায় 80 crore কাপৰ অধিক চাহ মানুহে খায় বুলি ৰাজবীৰে প্ৰাঞ্জলক কৈছিল। হুই এক্সক্লেইম প্ৰাঞ্জল, টি ৰিয়েলি ইজ ভেৰি পপুলাৰ। সেইটো শুনি প্ৰাঞ্জলে ক'লে, হেৰা চাহ আচলতে সমগ্ৰ পৃথিৱীত বৰ জনপ্ৰিয়, মানে পৃথিৱীৰ সকলো মানুহে প্ৰায় চাহ খায়। দ্য ট্ৰেইন পুল্ড আউট অফ দ্য ষ্টেচন, ৰেলগাড়ীখন ষ্টেচনৰ পৰা বাহিৰ ওলাইছিল, যাত্ৰা আৰম্ভ কৰিছিল। প্ৰাঞ্জল বাৰিড হিজ নোজ ইন হিজ ডিটেক্টিভ বুক এগেইন। প্ৰাঞ্জলে পুনৰ তেওঁৰ ডিটেক্টিভ কিতাপখনত মনোনিৱেশ কৰিছিল, পঢ়িবলৈ আৰম্ভ কৰিছিল। ডিটেক্টিভ বুক বুক বুলি ক'লে সাধাৰণতে আমি কি বুজোঁ, এ বুক অন ইনভেষ্টিগেশ্যন, তাৰমানে অনুসন্ধানমূলক কিতাপ। সাধাৰণতে পুলিচ বিষয়াসকলে কিছুমান ক্ৰাইমৰ অনুসন্ধান কৰাৰ কাৰণে যিখিনি কাৰ্য সম্পাদন কৰে তাৰ ওপৰত লিখা এখন কিতাপ, তাক কোৱা হয় ডিটেক্টিভ বুক। ৰাজবীৰ টু ৱাজ এন আৰ্ডেণ্ট ফেন অফ ডিটেক্টিভ বুক ষ্টৰিজ। আৰু ৰাজবীৰো এই ডিটেক্টিভ ষ্টৰিবিলাকৰ প্ৰতি বৰ আগ্ৰহী এগৰাকী ব্যক্তি আছিল। আৰ্ডেণ্ট ফেন মিনছ, একচুৱেলি আৰ্ডেণ্ট ফেন হ'ল ইণ্টাৰেষ্টেড পাৰ্চন, দি পাৰ্চন হু আৰ ইণ্টাৰেষ্টেড ইন ছামথিং। কিছুমান মানুহ কিছুমান বিশেষ কামত তেওঁলোকৰ কি থাকে, আগ্ৰহ থাকে। তো ৰাজবীৰ আৰু প্ৰাঞ্জল দুয়োজনেৰে এই ডিটেক্টিভ কিতাপবিলাকৰ ওপৰত যথেষ্ট আগ্ৰহ আছিল। বাট এট দ্য মোমেণ্ট হি ৱাজ কিনাৰ অন লুকিং এট দ্য বিউটিফুল চিনেৰী। কিন্তু সেই মুহূৰ্তত প্ৰাঞ্জলে যদিও ডিটেক্টিভ কিতাপবিলাক পঢ়ি আছিল, কিন্তু ৰাজবীৰে সেই কিতাপৰ প্ৰতি মন নিদি তেওঁ ধুনীয়া দৃশ্যবিলাক ৰেলেৰে আহি থকা অৱস্থাত ধুনীয়া দৃশ্যবিলাক চাই চাই আহি আছিল। কিনাৰ শব্দটোৰ মিনিং হ'ল এক্সট্ৰিমলি ইগাৰ পাৰ্চন, তেওঁ অতিপাত আগ্ৰহী ব্যক্তি। ইট ৱাজ গ্ৰীণ গ্ৰীণ এভৰিহুৱেৰ, ৰাজবীৰ হেড নেভাৰ চিন চ' মাছ গ্ৰীনেৰী বিফৰ। চাৰিওফালে কেৱল সেউজীয়া সেউজীয়া আছিল, আৰু এনেকুৱা সেউজীয়া পৰিৱেশ ৰাজবীৰে ইয়াৰ আগত কেতিয়াও দেখা নাছিল, কাৰণ তেওঁ দিল্লীত থাকে। দিল্লীত আৰু আমাৰ অসমৰ নিচিনা সেউজীয়া পৰিৱেশ ক'ত পাব, তাত আমাৰ অসমৰ নিচিনা বা নৰ্থ ইষ্টৰ নিচিনা সেউজীয়া পৰিৱেশ তাত পাবলৈ নাই। দেন দ্য ছফ্ট গ্ৰীণ পেডি ফিল্ডছ গেভ ৱে টু টি বুচেছ, তাৰপিছত তেওঁলোকে সেই সেউজীয়া ধাৰণী পথাৰৰ পৰা ক্ৰমান্বয়ে চাহ বাগানৰ ফালে বা চাহ বাগানৰ ভিতৰলৈ প্ৰৱেশ কৰিছিল। ৰেলগাড়ীখন চাহ বাগানৰ ভিতৰলৈ প্ৰৱেশ কৰিছিল। ইট ৱাজ এ মেগনিফিচেণ্ট ভিউ, ই আছিল এটা অতি মনোৰম দৃশ্য। মেগনিফিচেণ্ট বুলি ক'লে সাধাৰণতে এক্সট্ৰিমলি বিউটিফুল, অতিপাত সুন্দৰ, আমি তেনেকৈ বুজিব লাগিব যে সেই দৃশ্যটো আছিল অতি চমৎকাৰ, অতি সুন্দৰ দৃশ্য। এগেইনষ্ট দ্য বেকড্ৰপ অফ ডেন্সলি উডেড হিলছ অফ চি অফ টি বুচেছ ষ্ট্ৰেটছ এজ ফাৰ এজ দ্য আই কুড চি, আৰু সেই ঘন জংঘলৰে ভৰি থকা পাহাৰৰ পিছফালে এক বিশাল এলেকা জুৰি, এক বিস্তৃত এলেকা জুৰি চাহৰ বাগান দেখিবলৈ পোৱা গৈছিল। আৰু ইমান দূৰলৈ দেখিবলৈ পোৱা গৈছিল যিমান দূৰলৈ আমাৰ চকুৱে, তেওঁলোকৰ চকুৱে ঢুকি পাইছিল। ডোৱাৰ্ফিং দ্য টাইনি টি প্লেণ্টছ উইথ টল ষ্টাৰ্ডি ছেট ট্ৰিজ এণ্ড এমিটছ দ্য ৱৰ্ডাৰলি ৰ'জ অফ বুচেছ বিজিলি মুভড ডল লাইক ফিগাৰ। আৰু সেই সৰু সৰু চাহ গছবিলাকৰ মাজত কিছুমান ওখ মজবুত গছ আছিল, আৰু সেইবিলাক গছে তাত চাহ প্ৰদান কৰিছিল। আৰু সেই চাহ গছৰ
সুন্দৰ শাৰীবিলাকৰ মাজে মাজে কিছুমান পুতলা সদৃশ শৰীৰ অতি ব্যস্ততাৰে ঘূৰি ফুৰিছিল। তাৰমানে এই চাহ গছৰ শাৰীৰ মাজে মাজে চাহ তোলা চাহপাত তোলা মানুহবিলাকে পাতবিলাক ছিঙি আছিল। তেওঁক দূৰৰ পৰা সেইবিলাকক মানে পুতলাৰ নিচিনা পুতলা সদৃশ দেখিবলৈ পোৱা গৈছিল। ইন দ্য ডিষ্টেন্স এন আগলি বিল্ডিং উইথ স্মক বিলোয়িং আউট অফ টল চিমনিজ। আৰু অলপ দূৰৈত এটা পুৰণা কুৎসিত ঘৰ আছিল। সেই ঘৰটোত থকা চিমনিৰে ধোঁৱা ওলোৱা দেখিবলৈ তেওঁলোক পাইছিল। হেই, এ টি গাৰ্ডেন, ৰাজবীৰ ক্ৰাইড এক্সাইটেডলি। ৰাজবীৰে উত্তেজিতভাৱে অলপ জোৰে জোৰে কৈছিল, হেৰা চোৱা সৌৱা চাহ বাগান। প্ৰাঞ্জল হু হেড বিন বৰ্ণ এণ্ড ব্ৰট আপ অন এ প্লেণ্টেশ্যন ডিড নট শ্বেয়াৰ ৰাজবীৰ এক্সাইটমেণ্ট। প্ৰাঞ্জল যিহেতু চাহ বাগানত জন্ম হৈছিল আৰু চাহ বাগানতেই ডাঙৰ দীঘল হৈছিল, সেইকাৰণে ৰাজবীৰৰ কথাত তেওঁ ইমান অংশ লোৱা নাছিল বা গুৰুত্ব দিয়া নাছিল। অহ, দিছ ইজ টি কাণ্ট্ৰি নাও, হি ছেইড। তেওঁ কৈছিল, হেৰা সেয়া এতিয়া চাহৰ দেশ, আমি চাহৰ দেশত আহি পালোঁ। আসাম হেজ দ্য লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ প্লেণ্টেশ্যন ইন দ্য ৱৰ্ল্ড। অসমত পৃথিৱীত আটাইতকৈ বেছি চাহ উৎপন্ন হয়, ইয়াতে আটাইতকৈ বেছি চাহৰ খেতি পোৱা যায়। ইউ উইল চি এনাফ গাৰ্ডেনছ টু লাষ্ট ইউ এ লাইফ টাইম। তুমি গোটেই জীৱন যদি ইয়াত থাকা, গোটেই জীৱনেই তুমি চাহ বাগান যথেষ্ট তোমাৰ গোটেই জীৱনত যথেষ্ট চাহ বাগান ইয়াত দেখিবলৈ পাবা। আই হেভ বিন ৰিডিং এজ মাছ এজ আই কুড এবাউট টি, ৰাজবীৰ ছেইড। ৰাজবীৰে ক'লে যে মই চাহৰ বিষয়ে যথেষ্ট অধ্যয়ন কৰিছোঁ। নো ওৱান ৰিয়েলি নৌজ হু ডিছকভাৰ্ড টি, বাট দেয়াৰ আৰ মেনি লেজেণ্ডছ। চাহ কোনে আৱিষ্কাৰ কৰিছিল সেই কথাটো কোনেও নাজানে, কিন্তু ইয়াৰ ওপৰত কিছুমান পুৰণি সাধু আছে। লেজেণ্ড মানে হ'ল টেল অৰ অ'ল্ড ষ্টৰী। হোৱাট লেজেণ্ড? তেতিয়া প্ৰাঞ্জলে ক'লে, কি লেজেণ্ডৰ কথা কৈছা, কি সাধুৰ কথা কৈছা? ৱেল, দেয়াৰ ইজ দ্য ওৱান এবাউট দ্য চাইনিজ এম্পায়াৰৰ হু অলৱেজ বইল্ড ৱাটাৰ বিফৰ ড্ৰিংকিং ইট। যে তাৰে এটা সাধু হ'ল যে চীন দেশৰ এগৰাকী সম্ৰাটে পানী খোৱাৰ আগতে সদায় গৰম কৰি খাইছিল। তো ওৱান ডে এ ফিউ লিভছ অফ দ্য টুইক্স বাৰ্ণিং আণ্ডাৰ দ্য পট ফেল ইন টু দ্য ৱাটাৰ গিভিং ইট এ ডেলিচিয়াছ ফ্লেভাৰ। এদিনাখন পানী গৰম কৰি থাকোঁতে এই পানীৰ পাত্ৰটোত কিছু পাত, টুইক্স, স্মল ব্ৰাঞ্চেছ অফ ট্ৰিজ, কিছুমান সৰু সৰু গছৰ ডাল সেই পানীৰ পাত্ৰটোত পৰিছিল আৰু সেই পানীখিনিৰ টেষ্টটো অতি ভাল হৈছিল, ডেলিচিয়াছ ফ্লেভাৰ, সুস্বাদু, তাৰ স্বাদটো বৰ সুস্বাদু আছিল, ভাল আছিল। ইট ইজ ছেড দে ৱেৰ টি লিভছ, আৰু ইয়াকেই চাহৰ পাত বুলি, আৰু সেই পাতবিলাককেই চাহৰ পাত বুলি কোৱা হয়। টেল মি এনাদাৰ স্কপ প্ৰাঞ্জল, যে প্ৰাঞ্জলে ধেমালিৰ ওপৰত ক'লে, তেনে আৰু এটা সাধু কোৱা। উই হেভ এন ইণ্ডিয়ান লেজেণ্ড টু, তেতিয়া ৰাজবীৰে ক'লে যে আমাৰ আৰু এটা ভাৰতীয় সাধু এটা আছে। বুদ্ধিধম এন এনচিয়েণ্ট বুদ্ধিষ্ট এথচেটিক কাট অফ হিজ আইলিডছ বিকজ হি ফেল শ্লিপি ডিউৰিং মেডিটেশ্যন। যে আমাৰ বৌদ্ধ ধৰ্মৰ এগৰাকী সন্ন্যাসীয়ে তেওঁ ধ্যানৰ সময়ত টোপনি অহাৰ কাৰণে, মেডিটেশ্যন মানে হ'ল ধ্যান, কনচেনট্ৰেশ্যন, অহাৰ কাৰণে তেওঁৰ চকুৰ পতা দুটা কাটি পেলাই দিছিল। টেন টিল প্লেণ্টছ গ্ৰিউ আউট অফ দ্য আইলিড, আৰু সেই চকুৰ পতাৰ পৰা দহজোপা চাহৰ গছ গজিছিল। দি লিভছ অফ দিছ প্লেণ্টছ ৱেৰ পুট ইন হট ৱাটাৰ এণ্ড ড্ৰাংক বেনিছ শ্লিপ, আৰু এই পাতবিলাকে যদি পানী গৰম কৰিলে আৰু সেই গৰম পানী যদি খোৱা হয় তেতিয়াহ'লে টোপনি নোহোৱা হয়। এয়া আছিল আমাৰ ইণ্ডিয়ান লেজেণ্ড। টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা, ৰাজবীৰ এডেট। ৰাজবীৰে আৰু কৈছিল যে পোনপ্ৰথমৰ
পোনপ্ৰথমে চাহ চীনত চীন দেশতহে খোৱা হৈছিল বা চীন দেশৰ মানুহে পোনপ্ৰথমে চাহ খাইছিল এজ ফাৰ বেক এজ 2700 BC আৰু এয়া খ্ৰীষ্টপূৰ্ব 2700 চনৰ আগৰ কথা ইনফেক্ট ৱৰ্ড ছাচ এজ টি চাই এণ্ড চিনি আৰ ফ্ৰম চাইনিজ আচলতে এই চাই আৰু চিনি এই দুটা শব্দ চীনা শব্দ টি কেম টু ইউৰোপ অনলি ইন দ্য 16th century আৰু চাহ ইউৰোপলৈ 16th শতিকাতহে আহিছিল এণ্ড ৱাজ ড্ৰাংক মোৰ এজ মেডিচিন দেন এজ বেভাৰেজ আৰু তেওঁলোকে ইয়াক চাহ হিচাপে নাখায় তেওঁলোকে গৰম কাৰণ কি গৰম পানীয় হিচাপে নাখায় তেওঁলোকে চাহ হিচাপে নাখায় তেওঁলোকে ইয়াক মেডিচিন হিচাপে ব্যৱহাৰ কৰিছিল এতিয়া বেভাৰেজ শব্দটোৰ অৰ্থ হ'ল হট ড্ৰিংক একচেপ্ট হট ৱাটাৰ তেওঁ গৰম পানী বাদে যেনে চাহ কফি এনেকুৱা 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 ধৰণৰ বস্তুবিলাকক কি বুলি কোৱা হয় বেভাৰেজ বুলি কোৱা হয় দি ট্ৰেইন ক্লেটাৰ্ড ইনটু মৰিয়নি জাংচন ৰেলগাড়ীখন মৰিয়নি জাংচনৰ ফালে সোমাই গৈছিল শব্দগুৰি সোমাই গৈছিল ক্লেটাৰমেন মিনছ টু মেক চাউণ্ড দি বয়জ কালেক্টেড দেয়াৰ লাগেজ ল'ৰাবিলাকে তেওঁলোকৰ তাল টোপোলাবিলাক সংগ্ৰহ কৰিছিল এণ্ড পুষ্ট দেয়াৰ ৱে টু দ্য ক্ৰাউডেড প্লেটফৰ্ম আৰু এই প্লেটফৰ্মত থকা ভিৰৰ মাজেদি তেওঁলোকে আগুৱাই যাবলৈ লৈছিল প্ৰাঞ্জলছ পেৰেণ্টছ ৱেৰ ৱেইটিং ফৰ ডেম আৰু প্ৰাঞ্জলৰ মাক দেউতাকে তেওঁলোকৰ কাৰণে সেই তাতে অপেক্ষা কৰি আছিল চুন ডে ৱেৰ ড্ৰাইভিং টুৱাৰ্ডছ ঢেকীয়াবাৰী আৰু সোনকালে তেওঁলোকে তাত পলম নকৰি ঢেকীয়াবাৰী চাহ বাগানলৈ যাত্ৰা আৰম্ভ কৰিছিল দ্য টি গাৰ্ডেন মেনেজ বাই প্ৰাঞ্জলছ ফাদাৰ আৰু ঢেকীয়াবাৰী এই চাহ বাগানখন প্ৰাঞ্জলৰ দেউতাকেই পৰিচালনা কৰিছিল এন আৱাৰ লেটাৰ দ্য কাৰ বিয়েৰ্ড চাপলি অফ দ্য মেইন ৰুট এটা এটা শব্দ দিছে বিয়েৰ্ড চাপলি বিয়েৰ্ড মানে হ'ল চেঞ্জ ডিৰেকশ্যন ইমিডিয়েটলি তাৰমানে এক ঘণ্টামান পিছত গাড়ীখন হঠাৎ এটা কেঁকুৰি পাৰ হৈছিল দে ক্ৰছড এ কেটল ব্ৰিজ এণ্ড এণ্টাৰ ঢেকীয়াবাৰী টি ষ্টেট আৰু তেওঁলোকে এটা কেটল ব্ৰিজ পাৰ হৈছিল আৰু ঢেকীয়াবাৰী চাহ বাগানত সোমাইছিল এতিয়া কেটল ব্ৰিজ মানে কি কেটল ব্ৰিজ মানে হ'ল এ ব্ৰিজ অভাৰ এ ডিটচ কনচিষ্টিং অফ পেৰেলেল মেটেল বাৰ্ছ ডেট এলাও ভেহিকল এণ্ড এনিমেলছ কেন নট পাছ অভাৰ ইট তাৰমানে চাহ বাগানবিলাকৰ চাৰিওফালে কিছুমান ড্ৰেইন খান্দা থাকে আৰু সেই ড্ৰেইনবিলাকৰ ওপৰত এনেকুৱা ধৰণে কিছুমান ব্ৰিজ দিয়া আছিল তাৰমানে লোহাৰ কিছুমান প্লেটেৰে সেইবিলাক পেৰেলেলি বনোৱা থাকে তাৰ ওপৰতে গাড়ীবিলাক পাৰ হ'ব পাৰে কিন্তু তাৰ মাজত গেপ থকাৰ কাৰণে এই প্লেটবিলাকৰ মাজত কিছুমান গেপ থাকে এই গেপ থকাৰ কাৰণে জীৱ জন্তুবিলাক পাৰ হ'ব নোৱাৰে আৰু সেইকাৰণে তাক কি বুলি কোৱা হয় কেটল ব্ৰিজ বুলি কোৱা হয় এই শব্দটো লৈ বহুত ল'ৰা ছোৱালীয়ে কনফিউজ হয় মই কথাটো আকৌ কৈছোঁ যে কেটল ব্ৰিজ হ'ল মানে চাহ বাগানৰ চাৰিওফালে কিছুমান সাধাৰণতে ড্ৰেইন থাকে যাতে জীৱ জন্তু সহজে পাৰ হ'ব নোৱাৰে আৰু তাতে ফেঞ্চিং থাকে কিন্তু গাড়ী সোমাবৰ কাৰণে সেই ড্ৰেইনৰ ওপৰত এটা ব্ৰিজ এটা থাকে সেই ব্ৰিজটো সাধাৰণতে লোহাৰ পাতিৰে বা প্লেটেৰে মানে পেৰেলেলি বনোৱা থাকে মাজে মাজে গেপ কিছুমান থাকে সেই গেপ থাকিলেও গাড়ীবিলাক পাৰ হ'ব পাৰে কিন্তু জীৱ জন্তু সেই গেপৰ কাৰণে তাত গেপ থকাৰ কাৰণে জীৱ জন্তু গৰু ছাগলী সেইবিলাক সাধাৰণতে সেইফালে পাৰ হ'ব নোৱাৰে তাকে কোৱা হয় কেটল ব্ৰিজ অন বথ ছাইড দ্য গ্ৰেভেল ৰোড ৱেৰ একৰ আপোন একৰ অফ টি বুচেছ আৰু সেই গ্ৰেভেল ৰোডৰ দুয়ো কাষে মানে শিল থকা সেই ৰাস্তাটোৰ দুয়ো কাষে বহু ঠাই জুৰি কেৱল চাহৰ গছ দেখিবলৈ পোৱা গৈছিল অল নিটলি প্ৰোনড টু দ্য ছেম হেইট আৰু আটাইবিলাক চাহ গছ একেটা জোখত কাটা হৈছিল প্ৰোন মিনছ টু কাটা হৈছিল গ্ৰুপছ অফ টি প্লাকাৰ্ডছ উইথ বেম্বু বাস্কেটছ অন দেয়াৰ বেকছ ৱেৰিং প্লাষ্টিক এপ্ৰনছ ৱেৰ প্লাকিং দ্য নিউলি স্পটেড লিভছ আৰু সেই চাহপাত তোলা মানুহবিলাকে তেওঁলোকে গ্ৰুপ হিচাপে দলবদ্ধভাৱে তেওঁলোকৰ পিঠিত বাস্কেট লৈ বাঁহৰে সজা বাস্কেট লৈ তেওঁলোকে চাহপাত তুলিছিলে আৰু তেওঁলোকৰ শৰীৰত কি আছিল প্লাষ্টিক এপ্ৰন আছিলে তেনেকুৱা প্লাষ্টিক জাতীয় বস্তুৰে নিৰ্মিত এক ধৰণৰ পোচাক আছিলে সেই পোচাকবিলাক পিন্ধি তেওঁলোকে সেই চাহপাতবিলাক তুলিছিল নতুনকৈ গজা যিবিলাক নিউলি স্পটেড লিভছ নতুনকৈ গজা যিবিলাক পাত সেইবিলাক পাত তেওঁলোকে তুলিছিল নাও কাম টু নেক্সট লাইন প্ৰাঞ্জলছ ফাদাৰ শ্ল'ড ডাউন টু এলাও এ ট্ৰেক্টৰ পুলিং এ ট্ৰেইলাৰ লুট অফ টি লিভছ টু পাছ প্ৰাঞ্জলৰ দেউতাকে
ট্রেক্টর সংলগ্ন হয়ে থাকা একটা ট্রেলার যত চাহপাতে ভর্তি আছিল তেনেকটা ট্রেক্টর পার হয়ে যাবর কারণে পার হয়ে যাবলে দিব দিয়ার কারণে গাড়িখান স্লো করেছিল, স্পিডটু কমাই দিছিল। দিস ইজ দ্য সেকেন্ড ফ্ল্যাশ অর স্পটেড পেরিয়ড ইজ নট ইট মিস্টার বরুয়া, রাজবীর এডেড আক্সড। রাজবীরে সুধিলে, মিস্টার বরুয়া এয়া দ্বিতীয় ঋতু বা দ্বিতীয়বার গজা পাত নহয়নে? ইট লাস্ট ফ্রম মে টু জুলাই এন্ড ইয়েলস দ্য বেস্ট টি। আর ই মে মাহর পর জুলাই মাহর ভিতর উৎপন্ন হয় আর এই চাহপাতবিলাকে অতি উৎকৃষ্ট মানর চাহ তৈয়ার করে বা ইয়ারপর আমি উৎকৃষ্ট মানর চাহ বেস্ট টি পাও। এইবুলি রাজবীরে প্রাঞ্জলের দেওতাকক মিস্টার বরুয়াক সুধিলে। ইউ সিম টু হ্যাভ ডান ইউর হোমওয়ার্ক বিফোর কামিং, প্রাঞ্জলস ফাদার সেড ইন সারপ্রাইজ। প্রাঞ্জলর দেউতাকে আচরিত হয়ে সুধিছিল যে তুমি ইয়ালৈ অসমলৈ অহার আগতে চাহ গছর উপর চাহ বাগানের উপর তুমি যথেষ্ট অধ্যয়ন করেছা নয়নে? এইবুলি সুধিলে। ইয়েস মিস্টার বরুয়া, রাজবীর এডমিটেড, রাজবীরে স্বীকার করে কলে যে হয় মিস্টার বরুয়া, মই ইয়ালে অহার আগতে চাহর উপর যথেষ্ট অধ্যয়ন করেছো, বাট আই হোপ টু লার্ন মাছ মোর হোয়াইল আই এম হিয়ার। কিন্তু মই আশা করো মই ইয়াত থাকাকেদিন আর যথেষ্ট চাহর উপর অধ্যয়ন করব পারিম। তো মরমর ছাত্র ছাত্রী সকল, মই এই লেসনটো অসমত অকমান ভাঙনি করলো আর কিছু শব্দ মই মাঝে মাঝে এক্সপ্লেইন করেছো। তো মই যেতিয়া ইয়ার কোয়েশ্চন এনসার আলোচনা করিম তেতিয়া আর ইয়ার কিছু বিশেষ ওয়ার্ড সেবিলাক মই পুনর আলোচনা করিম। গোটেখিনি যদি আলোচনা করা হয় সময়ে সেইখিনি অকমান ফেভার নকরে, সেইকাৰণে বাকিখিনি যিখিনি ইম্পর্টেন্ট ওয়ার্ড রয়ে গেল বলে ভাবিছো মই সেইবিলাক আকৌ কোয়েশ্চন এনসারখিনি আলোচনা করার আগত সেইখিনি মই আকৌ বিস্তৃতভাবে আলোচনা করিম। তো আশা করো লেসনটো তোমালোকে বুঝি পাইছা, আর যদি বুঝি পোৱা নাই তেতিয়াহলে ভিডিওটো পুনৰ চাবা, ভাল লাগিলে শেয়ার করবা, লাইক করবা, কমেন্ট থাকলে কমেন্টত কমেন্ট করবা, আর চ্যানেলটো যদি সাবস্ক্রাইব করা নাই, আসাম নলেজ কর্নার এই চ্যানেলটোর নাম, এই চ্যানেলটো সাবস্ক্রাইব করে লবা, তেতিয়াহলে যেগুলো পরবর্তী ভিডিও মই আপলোড করিম সেইবিলাক ধুনিয়াকৈ তাতে তোমালোকে চাব পাৰিবা। থ্যাংক ইউ।